চাকৰিয়ালসকলৰ কাৰণে বেয়া খবৰ হয়। যদি আপুনি এজন চাকৰিয়াল হয় তেতিয়াহ'লে আপোনালোকৰ বাবে আছে এটা বেয়া খবৰ। কি আছে এই বেয়া খবৰত আপোনালোকক সবিশেষ জনাম এই ভিডিঅ'টোত। ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ কৰিম এটা সৰু ৰিকুৱেষ্ট। যদি প্ৰথমৰ বাবে এছআৰবি আছাম ইনফ' ইউটিউব চেনেলৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা ঘণ্টাটো এক্টিভ কৰি দিব যাতে এছআৰবি আছাম ইনফ' ইউটিউব চেনেলৰ প্ৰতিটো আপডেট আপোনালোকে পাই থাকে। তো বন্ধু বান্ধৱীসকল, পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। খবৰটো আমি কালেক্ট কৰিছোঁ নিউজ 18 অসমৰ ই পেপাৰৰ পৰা আৰু ইয়াত উল্লেখ কৰিছে চাকৰিয়ালসকলৰ কাৰণে বেয়া খবৰ। পি এফক লৈ হ'ব পাৰে এই লোকচান। প্ৰভিডেণ্ট ফাণ্ডৰ সুতৰ হাৰ 0.15% হ্ৰাস পাব পাৰে। ই পি এফ ইয়ে বিত্তীয় বৰ্ষ 2020ৰ কাৰণে পি এফ ডিপ'জিটৰ ওপৰত সুদৰ হাৰ 15 বেচিছ পইণ্ট অৰ্থাৎ 0.15% হ্ৰাস কৰি 8.50% কৰিব পাৰে। বিত্তীয় বৰ্ষ 2019ত এই সুদৰ হাৰ 8.65% আছিল। বিত্তীয় বৰ্ষ 2019ত সুদৰ হাৰ 8.65% আছিল। চাকৰিয়ালসকলৰ কাৰণে পি এফ হৈছে ভৱিষ্যত সুৰক্ষাৰ ডাঙৰ মাধ্যম আৰু সুদৰ হাৰ হ্ৰাস কৰিলে তেওঁলোকৰ ওপৰত পোনপনে প্ৰভাৱ পৰে। 5 মাৰ্চত হ'বলগীয়া চেণ্ট্ৰেল বোৰ্ড অৱ ট্ৰাষ্টিজৰ মিটিঙত ই পি এফক লৈ নিৰ্ণয় কৰা সন্দৰ্ভত চৰ্চা কৰা হ'ব। ইকনমিক টাইমছৰ ৰিপৰ্ট অনুসৰি লং টাৰ্ম ফিক্সড ডিপ'জিট আৰু গভৰ্ণমেণ্ট ছিকিউৰিটিজৰ পৰা ই পি এফৰ উপাৰ্জন বিগত বৰ্ষত 50ৰ পৰা 80 বেচিছ পইণ্ট হ্ৰাস পাব পাৰে। এনেকুৱাত ই পি এফৰ কাৰণে এই বছৰত সুতৰ হাৰ একেই ৰখাটো কষ্টকৰ হ'ব। ই পি এফ অ' ই নন বেংকিং ফাইনেন্সিয়েল ইনষ্টিটিউচনত প্ৰায় 4,500 কোটি টকা বিনিয়োগ কৰিছে। ইয়াত দিৱান হাউজিং ফাইনেন্স আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ লজিং এণ্ড ফাইনেন্সিয়েল ছাৰ্ভিছত অন্তৰ্ভুক্ত। এই দুয়োটা কোম্পানীত বিনিয়োগ কৰা ধন লগে লগে ঘূৰাই পোৱাটো কঠিন কাৰণ ইয়াত দুয়োটা কোম্পানীয়ে দেউলীয়া হোৱাৰ সংকল্প প্ৰক্ৰিয়া সম্পন্ন কৰিছে। ই পি এফ ইয়ে মুঠ 18 লাখ কোটি টকা বিনিয়োগ কৰিছে। ই পি এফ অ'য়ে 18 লাখ কোটি টকাৰ পৰা অধিক ধনৰ বিনিয়োগ কৰিছে। ইয়াত 85% ভেট মাৰ্কেট আৰু 15% ই টি এছৰ জৰিয়তে ইকুৱেটিজত কৰিছে। মাৰ্চ 2019ত অন্তৰ্ভুক্ত ইকুৱেটিজত ই পি এফৰ মুঠ বিনিয়োগ 74,324 কোটি টকা আৰু ইয়াত 14.74% ৰিটাৰ্ণ পোৱা গৈছিল। তো বন্ধু বান্ধৱীসকল, এইটো আছিল চাকৰিয়ালসকলৰ কাৰণে এটা বেয়া খবৰ কাৰণ পি এফক লৈ আপোনালোকৰ লোকচান হ'ব পাৰে। ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টোক লাইক কৰি দিব, আপোনালোকৰ বন্ধু বান্ধৱী আত্মীয়জনলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি আপোনালোকে এতিয়ালৈকে চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আন এটা নতুন ভিডিঅ' সৈতে আপোনালোকৰ লগত পুনৰ লগ পোৱাৰ আশাৰে ইয়াতে বিদায় লৈছোঁ। বাই বাই, টেক কেয়াৰ, জয় অসম।